হাই, আজি বনাব লৈছোঁ মই বেচনৰ পকৰি চব্জি। এয়া লৈছোঁ মই ধনিয়া পাউডাৰ আৰু লৈছোঁ মই লাল মিৰ্চ পাউডাৰ। এতিয়া লৈছোঁ মই হালধি অকণমান, এইখিনি মিক্স কৰি ল'ম। মই এতিয়া নিমখ দিয়া নাই, নিমখটো অকণমান দেৰিকৈ দিম। মছলাখিনি মিক্স কৰাৰ পাছতে মই পিঁয়াজ এটা কাটি লৈছিলোঁ মিহি মিহিকৈ, সেইখিনি দি লৈছোঁ। এতিয়া মই পানী দি মিক্স কৰি ল'ম এইখিনি, আৰু এয়া মিক্স কৰি পিনি হৈ গ'ল। পানী অকণমান দিছিলোঁ। এফালে গেছতে কেৰাহীখন পতাৰ পাছত তেল ঢালি লৈছোঁ। এইখিনি গৰম হোৱাৰ পাছতে মই পকৰিখিনি বনাই লৈছোঁ। পকৰিখিনি হোৱাৰ পাছতে মই কাঁহী এখনতে উলিয়াই লৈছোঁ। মই এতিয়া প্লেটখনতে দালচেনি, শুকান জলকীয়া, নহৰু, জিৰা গুটি আৰু মই ইলাচি উলিয়াই লৈছোঁ। সেই একেখিনি তেলতে মই সেইখিনি দি দিছোঁ। এতিয়া মই আদা খুন্দি দিছিলোঁ, সেইখিনি দি ল'লোঁ। পিঁয়াজখিনি অকণমান ৰঙচুৱা হোৱাৰ পাছতে মই বিলাহী এটা মিক্সিতে পিচি লৈছোঁ, সেইখিনি দি লৈছোঁ। এতিয়া মই প্লেট এখনতে মছলাখিনি উলিয়াই লৈছোঁ। নিমখ অকণমান সৰহকৈ দিছোঁ, যিহেতু মই পকৰিখিনি দিয়া নাছিলোঁ। এতিয়া চব্জিখিনিতে মই দি দিম নিমখখিনিও। এইখিনি উতলাৰ পাছতে মই ফ্ৰাই কৰি লোৱা পকৰিকেইটা দি লৈছোঁ। একেবাৰে শেষত মই দি লৈছোঁ গৰম মছলা অকণমান। গৰম মছলাখিনি দিয়াৰ পাছত আৰু অকণমান এইখিনি উতলাই ল'ম। আৰু এয়া পকৰি চব্জিকণ হৈ গ'ল। যদি আপোনালোকে ভাল পালে লাইক আৰু কমেণ্ট কৰি দিব। আজিলৈ বাই বাই।